নমস্কাৰ অনুভৱীচ ৱৰ্ল্ডলৈ সকলোকে স্বাগতম জনাই অষ্টম শ্ৰেণীৰ বিজ্ঞানৰ ষোল্ল নম্বৰ অধ্যায় পোহৰ পাত্ৰীৰ বাকী থকা অংশটি আৰম্ভ কৰিবলৈ ওলাইছোঁ ইতিমধ্যে আমি পোহৰ পাতৃৰ বিষয়ে কিছু কথা আলোচনা কৰিছিলোঁ পোহৰৰ উৎসসমূহৰ বিষয়ে বা প্ৰতিফলন কি তাৰ বিষয়ে ইতিমধ্যে আমি আলোচনা কৰি আহিছোঁ আজি আমি কেনেদৰে প্ৰতিবিম্ব গঠন হয় বা বিভিন্ন দাপোনৰ বিষয়ে ইয়াত আলোচনা কৰিম এতিয়া পোনপ্ৰথমেই তোমালোকে এই ছবিখন চোৱা ইয়াত এটা বটল আছে এটা ফালে আৰু যোনটো ফালে বটল আছে সেইটো ফালে এটা চকু দেখা পাইছা তোমালোকে আৰু আনফালে যি এডাল আঁচ টাইপৰ আছে য'ত প্লেইন মিৰৰ বুলি লিখা আছে প্লেইন মিৰৰ অৰ্থাৎ এইখন এখন সমতল দাপোন এতিয়া এই বটলটোৰ ছবি গৈ পেলাই যেতিয়া আমাৰ আইনাখনত পৰিছেগৈ বটলটোৰ ওপৰত যোৱা ৰশ্মিখিনি যেতিয়া আইনাখনত পৰিছে তেতিয়া সেই আইনাখনৰ পৰা প্ৰতিফলিত হৈ অহা ৰশ্মি আহি আমাৰ চকুত পৰে যাৰ বিনিময়ত আমি আইনাখনৰ ভিতৰত থকা বা আইনাখনৰ ভিতৰৰ ফালে সেই বটলটোৰ প্ৰতিবিম্ব দেখা পাওঁ অৰ্থাৎ আমি কিবা এটা বস্তু দেখা পাবৰ বাবে এই প্ৰতিফলন যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া ব্যৱহৃত হয় তোমালোকে বুজি পালা বটলটোৰ পৰা আপত্তিত ৰশ্মি গৈ আইনাখনত পৰিলে আৰু সেই আই আপত ৰশ্মি যেতিয়া প্ৰতিফলিত হৈ আহি আমাৰ চকুত পৰে তেতিয়া আমি সেই বটলৰ প্ৰতিবিম্ব সেই আইনাখনত প্ৰতিফলিত কৰোঁ যোৱাকালিৰ মানে আগৰটো ভিডিঅ'ৰ পৰা এতিয়ালৈকে যিমানখিনি দেখুৱাইছোঁ তাত তোমালোকক সমতল দাপোনৰ কথা কোৱা হৈছে কিন্তু দাপোন তিনি প্ৰকাৰৰ দেখিবলৈ পোৱা যায় সমতল দাপোন উত্তল দাপোন বা অৱতল আৰু অবতল দাপোন তোমালোকে উত্তল অবতল দাপোন বুলি কৈ দিলে এখন চামুচ লৈ পেলাই চাব পাৰিবা যদি আমি চামুচখন চাওঁ চামুচখনৰ এই যিটো ভিতৰফাল এইটো হৈছে উৎ অবতল দাপোন যাক আমি কনকেভ লেন্স কনকেভ মিৰৰ বুলি কওঁ আৰু যিটো উল্টা ছাইড এইটো হৈছে উত্তল দাপোন যাক আমি কনভেক্স মিৰৰ বুলি কওঁ তেনেকুৱা ধৰণৰ তোমালোকে উ উত্তল আৰু অৱতল দাপোনৰ বহুতখিনি উদাহৰণ পাবা উত্তল অৱতল দাপোনসমূহ সাধাৰণতে প্ৰকৃত প্ৰতিবিম্ব গঠন কৰিবৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় অৰ্থাৎ যদি আমি এখন গোলকীয় দাপোনৰ কল্পনা কৰি লওঁ তেতিয়াহ'লে অবতল দাপোন হ'ব সেইটো অংশ য'ত অকল ভিতৰ ফালটো প্ৰতিফলক পৃষ্ঠা হিচাপে ব্যৱহাৰ কৰা হয় আৰু আনহাতে উত্তল দাপোন হ'ব সেইখন য'ত বাঁহীৰ পৃষ্ঠখনক প্ৰতিফলক পৃষ্ঠ হিচাপে ব্যৱহৃত কৰা হয় দাপোনৰ দৰে প্ৰতিবিম্বৰো প্ৰকাৰ দেখা পোৱা যায় প্ৰতিবিম্ব তিনি প্ৰকাৰৰ তিনি প্ৰকাৰ মানে মই তোমালোকক বুজিবৰ সুবিধাৰ কাৰণে কৈছোঁ সৎ প্ৰতিবিম্ব ই সাধাৰণতে অৱতল দাপোনৰ ক্ষেত্ৰত গঠিত হয় অসৎ প্ৰতিব্ব ইয়াক উত্তল দাপোনৰ ক্ষেত্ৰত গঠিত হোৱা দেখা যায় আৰু আনহাতে আমি সমতল দাপোন যিটো দেখা পাওঁ তাক আমি পাৰ্শ্ব প্ৰতিলোমন বুলি কওঁ আমি সমতলাপনৰ ক্ষেত্ৰত যে দেখোঁ আমাক হুবহু একেই দেখোঁ কিন্তু আমাৰ এই সোঁফালটোক বাওঁফাল বা বাওঁফালটোক সোঁফাল দেখোঁ মানে আমি যেতিয়া সোঁহাতখন ডাঙোঁ সিফালে আমাৰ প্ৰতিবিম্বটোৱে বাওঁহাতখন ডাঙে এই যে প্ৰক্ৰিয়াটো ইয়াকে পাৰ্শ্ব প্ৰতিবলোমন বুলি কোৱা হয় তোমালোকক এইবাৰ মাথো এই পাৰ্শ্ব প্ৰতিলোমনৰ কথাহে প্ৰয়োজন হ'ব সৎ প্ৰতিবিম্ব অসৎ প্ৰতিবিম্ব তোমালোকে আগৰ ক্লাছত পাবা আৰু ইয়াৰ পাছৰ অংশটো মই পাছৰ ভিডিঅ'ত তোমালোকক বুজাই দিম আশা কৰোঁ তোমালোকে এইখিনি বুজি পাইছা দাপোনৰ প্ৰকাৰ যেনেকৈ ধৰা তিনি প্ৰকাৰৰ দাপোন আছে সমতল উত্তল অৱতল ঠিক সেইদৰে প্ৰতিবিম্বও মই ইয়াত তোমালোকক তিনি প্ৰকাৰৰ বুলিয়ে কৈছোঁ অসৎ সৎ আৰু পাৰ্শ্ব প্ৰতিলোমন আৰু পাৰ্শ্ব প্ৰতিলোমন হয় আমাৰ সমতল দাপোনৰ ক্ষেত্ৰত উত্তল অৱতল দাপোনত গঠিত সৎ আৰু অসত অসৎ প্ৰতিবিম্বৰ বিষয়ে তোমালোকে আগৰ ক্লাছত ভালদৰে পঢ়িবলৈ পাবা আৰু প্ৰতিবিম্ব গঠন হ'বৰ কাৰণে যিটো প্ৰক্ৰিয়া ব্যৱহৃত হয় সেইটো কি প্ৰক্ৰিয়া বুলি কোৱা হয় প্ৰতিফলন নহয় জানো এইডলাৰ প্রতিফলনৰ লগতে প্ৰতিসৰণ নামৰ আন এটি প্ৰক্ৰিয়া আছে সেইবিলাকো তোমালোকে ওপৰখাপত পাবা এইখিনিলৈকে যদি বুজাত কিবা অসুবিধা ৰৈ গৈছে তোমালোকে কমেণ্ট কৰি জনাবা আর যদি লর কোবাই ভিডিও চাবলে নাই প্লিজ তোমালকে শেয়ার করে দিবা আর যোনে চ্যানেলটো চ্যানেলটা সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে বেল আইকনটো দবাই দিবা যাতে নতুন নতুন ভিডিও সমূহ নোটিফিকেশন তোমালে পাই থাকা থ্যাংক ইউ